নমস্কার বন্ধুসকল, কেডিন নলেজ চেনেলত আপোনাক সকলোকে স্বাগত জানাইছো। আজি মই নতুন এটা ভিডিও লৈ আহিছো। এই ভিডিওত আপোনালোকে সকলোৱে পাব নাবাৰ্ড ৰিক্ৰুইটমেণ্টৰ নটিফিকেশ্যন। ভিডিওটো সম্পূৰ্ণ চোৱাৰ আগতে আপোনালোকে যদি নতুন ভিউৱাৰ চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু বেল আইকনটো ক্লিক কৰিব নাপাহৰিব, যাতে আপোনালোকে এনে ধৰণৰ নটিফিকেশ্যন পাই থাকে। আহকচোন আমি অফিচিয়েল নটিফিকেশ্যনখন আলোচনা। বন্ধুসকল, ইয়াত দিয়া হৈছে আমাৰ নাবাৰ্ড ৰিক্ৰুইটমেণ্ট 2022, ইয়াৰে টোটেল 177 ডেভেলপমেণ্ট এছিষ্টেণ্ট। ইয়াৰে আমাৰ এছ কেটেগৰি ৱাইজত ভাগ কৰি দিয়া হৈছে। এক নম্বৰ পষ্ট হৈছে ডেভেলপমেণ্ট। ইয়াৰ আনৰিজাৰ্ভ কেটেগৰিত আছে আপোনাৰ 80টা আৰু এছ টি কেটেগৰিত আছে আপোনাৰ 21টা, এছ টিত আছে 11টা আৰু অবিচিত আছে 46টা, আৰু ইকনমিকেল উইকেণ্ড মিলাই আপোনালোকৰ 170টা পষ্ট হৈছে। ইয়াৰে বয়সৰ সীমা দি আছে আপোনালোকৰ 21 বছৰৰ পৰা 35 বছৰ পৰ্যন্ত আপোনালোকে কৰিব। আৰু ইয়াত পে স্কেল দিয়া হৈছে এইটো পষ্টৰ বাবে। আপোনালোকৰ প্ৰথম ষ্টাৰ্টিং আপোনালোকৰ 13,150 টকাৰ পৰা ষ্টাৰ্টিং হ'ব, আৰু মেক্সিমাম হ'বগৈ আপোনালোকৰ 34,990 টকা। এই পষ্টৰ বাবে আপোনালোকৰ এডুকেশ্যন বিচৰা হৈছে ডিগ্ৰী ফ্ৰম ৰিক্ৰুইটমেণ্ট ইউনিভাৰ্চিটি ইন এ ডিচিপ্লিন উইথ এ মিনিমাম 50% মাৰ্ক পাব লাগিব। যদি আপোনালোকে এছ চি এছ টি বা এক্স ছাৰ্ভিচমেণ্ট হয় তেতিয়াহ'লে আপোনালোকৰ পাছ হ'লেই হ'ব বেচেলৰ ডিগ্ৰী, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু 2 নম্বৰ পষ্টটো হৈছে ডেভেলপমেণ্ট এছিষ্টেণ্ট হিন্দী। ডেভেলপমেণ্ট এছিষ্টেণ্ট, ইয়াৰ টোটেল পষ্ট হৈছে আপোনালোকৰ 4টা। ইয়াৰে আনৰিজাৰ্ভ কেটেগৰীত আছে 3টা আৰু এছ টি কেটেগৰীত আছে আপোনালোকৰ 1টা। ইয়াৰে বয়সৰ সীমা একেই দিয়া হৈছে, 21ৰ পৰা 35 বছৰ পৰ্যন্ত আপোনালোকে কৰিব পাৰিব। আৰু আপোনালোকৰ পে স্কেলো সমানে দিয়া হৈছে, 13,150 টকাৰ পৰা আৰম্ভ কৰি আপোনালোকৰ 34,990 পৰ্যন্ত আপোনালোকৰ পে স্কেল হ'ব। আৰু এইটো পষ্টৰ বাবে আপোনালোকৰ এডুকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইন ইংলিছ বা হিন্দীত হ'ব লাগিব, আপোনালোকে হিন্দী মিডিয়াম হ'ব লাগিব। আৰু ইয়াত আপোনালোকৰ 50% মাৰ্ক বিচৰা হৈছে এইটো পষ্টৰ বাবে। যদি আপোনালোকে এছ টি এছ চি বা এক্স ছাৰ্ভিচমেণ্ট কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকৰ এগ্ৰিগেট 5 মাৰ্ক হ'লে আপোনালোকে এপ্লাই কৰিব। আৰু দিয়া হৈছে বেচেলৰ ডিগ্ৰী উইথ হিন্দী এণ্ড ইংলিছ এজ দ্য মেইন ছাবজেক্ট উইথ মিনিমাম 50% মাৰ্ক। যদি আপোনালোকৰ মেইন ছাবজেক্টো হয় হিন্দী আৰু ইংলিছ তেতিয়া এতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব এইটো পষ্টৰ বাবে। আৰু ইয়াত ছেম দিয়া হৈছে এছ টি এছ চি যদি আপোনালোকে কেণ্ডিডেট হয় তেতিয়া আপোনালোকে 5 মাৰ্ক হ'লে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ বয়সৰ এইটো আপোনালোকে জানে গভৰ্ণমেণ্ট ৰোলৰ অ' বি চিৰ বাবে 3 বছৰ দিয়া হৈছে আৰু এছ চি এছ টিৰ বাবে 5 বছৰ দিয়া হৈছে, আৰু পি ডাব্লিউ ডিৰ বাবে 10 বছৰ, আৰু জেনেৰেল পি ডাব্লিউ ডি জেনেৰেলৰ বাবে 13 বছৰ, আৰু অ' বি চিৰ বাবে 15 বছৰ দিয়া হৈছে। 15 বছৰ আপোনালোকৰ এছ চি এছ টি কেণ্ডিডেটৰ বাবে দিয়া হৈছে। আৰু এইটো পষ্টত এপ্লাই কৰিবৰ বাবে কিছুমান মাচুল বিচৰা হৈছে, এই মাচুলসমূহ আমি চাওঁ আহক। মাচুল দিয়া হৈছে আপোনালোকৰ এছ টি এছ চি পি ডাব্লিউ এক্স ছাৰ্ভিচমেণ্ট যদি হয় আপোনালোকে 50 টকা পে' কৰিব লাগিব, আৰু যদি আপোনালোকে আদাৰ্ছ কেটেগৰীৰ কেণ্ডিডেট হয় তেতিয়াহ'লে 450 টকা পে' কৰিব লাগিব। যদি আপোনালোকে ষ্টাফ হয় বা কণ্ট্ৰেকচুৱেল হিচাপত কৰি আছে আৰু এইটো পষ্ট যদি এপ্লাই কৰিব বিচাৰিছে আপোনালোকৰ বাবে কোনো ধৰণৰ ফিজ বিচৰা হোৱা নাই। যিসকল কেণ্ডিডেটে এইটো এপ্লাই কৰিব বিচাৰিছে সেইটো আপোনালোকে অফিচিয়েলি ৱেবছাইট নাবাৰ্ড ৰিক্ৰুইটমেণ্ট পৰ্টেলত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এই পৰ্টেলটো আপোনালোকে মোৰ ডেছক্ৰিপশ্যন লিংকত মই দি দিম, তাত গৈ আপোনালোকে ক্লিক কৰিলে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ অফিচিয়েলি নটিফিকেশ্যনটো মই দি দিম, আপোনালোকে ডিটেইলছ চাই ল'ব পাৰিব। আৰু ইয়াৰ ইম্পৰ্টেণ্ট ডেট হৈছে ইয়াৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আপোনালোকৰ 15 ছেপ্টেম্বৰ 2022ৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট হৈছে অন্তিম ডেট এপ্লিকেশ্যন হৈছে আপোনালোকৰ 10 অক্টোবৰ 2022। কেনে পালে কমেণ্ট বক্সত জনাব নাপাহৰিব।
চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব ধন্যবাদ।